তো গাইজ, ব্লগটো কণ্টিনিউ কৰাৰ আগতে আপোনালোকক মেনচিউৰৰ আৰু এটা প্ৰডাক্টৰ বিষয়ে অকণমান কৈ লৈছোঁ। এনেকুৱা প্ৰডাক্ট মোৰ তাত চাৰিটা আহিছিল, দুটা প্ৰডাক্টৰ বিষয়ে অলৰেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তো গাইজ, আজিকালিৰ ব্যস্ত লাইফত নিজকে ফিট ৰখাটো বহুত ইম্পৰ্টেণ্ট হয়। নিজকে সদায় ফিট ৰাখিবলৈ প্ৰপাৰ আহাৰ খোৱাৰ লগতে প্ৰপাৰ এক্সাৰচাইজ কৰাটো বহুত ইম্পৰ্টেণ্ট হয়। কিন্তু এইবোৰ সদায় মেইনটেইন কৰি ৰখাটো পচিবল নহয়, যাৰ কাৰণে আমি নানান শাৰীৰিক সমস্যাত ভুগিবলগীয়া হয়। আৰু পুৰুষৰ তেনেকুৱা এটা কমন প্ৰব্লেম হ'ল ইৰেক্টাইল ডিছফাংচন, যাৰ ফলত আপুনি ফিজিকেল ৰিলেশ্যনশ্বিপত যাবলৈ ভয় কৰে, য'ত আপুনি লং টাইম ইৰেক্টাইল থাকিবলৈ সমৰ্থ নহয়, যাৰ মেইন ৰিজন হ'ল আপোনাৰ ইনএক্টিভ লাইফষ্টাইল, স্মকিং আৰু ড্ৰিংকিং। এই প্ৰব্লেমটোৱে কেতিয়াবা কেতিয়াবা এটা সম্পৰ্কৰ ব্ৰেকআপ হোৱাৰ ৰিজনো হ'ব পাৰে। তো বলক আজি আপোনালোকৰ লগত এই প্ৰব্লেমৰ এটা আয়ুৰ্বেদিক চলিউশ্যন শ্বেয়াৰ কৰিম, যাৰ নাম মেনচিউৰ আপৰাইট। ইয়াত আছে জয়ফল, জিংচেন, আকাৰকাৰা, অশ্বগন্ধা, তুলসী বীজ, কনস বীজ, সফেদ মুসলি, জয়িত্রী, সুদ শিলাজিত ইত্যাদি নানান উপকারী উপাদান। আর এইটো এটা 100% ন্যাচারাল প্রডাক্ট হয়। বলক এটা খুলি চাও ক্যাপসুলবর কেনেকুয়া হয়। ইয়াত এনেকুয়া 60টা ক্যাপসুল আছে। এটু অকমান প্রিমিয়াম কোয়ালিটির প্রডাক্ট হয়, যার কারণে ইয়ার প্রাইসটা অকমান বেশি হয়। এটু আপনি রাতিপুয়া আর রাতে সদায় এটাকৈ সেবন করব পারে। ৰেগুলাৰলি সেৱন কৰিলে 2 মাহৰ ভিতৰতেই বেটাৰ ৰিজাল্ট আপুনি পাই যাব। তো যদি কোনোবাই এইটো প্ৰব্লেমত ভুগি আছে তেতিয়াহ'লে এইটো এবাৰ ট্ৰাই কৰি চাব পাৰে। অফিচিয়েল ৱেবছাইটৰ পৰা কিনিব বিচাৰিলে লিংক মই ডেছক্ৰিপশ্যনত দি থৈছোঁ, আপুনি তাৰ পৰা কিনিব পাৰে।